নমস্কাৰ, আপোনালোক সকলোকে লাৰ্ণ এট এছপিক কে ইউটিউব চেনেলত স্বাগতম জনাইছোঁ। মই হৈছোঁ শেৱচাৰ খনিকৰ। বন্ধুসকল, আমি একেৰাহে আসাম পুলিচৰ এবিইউবিৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্ন ধৰণৰ প্ৰশ্ন আলোচনা কৰি আহি আছোঁ। আৰু আমি এনেধৰণে আলোচনা কৰি আহি থাকোঁতে ৰিজনিঙৰ টপিকৰ বিষয়ে আলোচনা কৰিলোঁ। তাৰ বিষয়ে আমি অলৰেডি 50টামান ভিডিঅ' বনালোঁ। যদি আপোনালোকে সেই ভিডিঅ'কেইটা চোৱা নাই, তাৰ ভিডিঅ' লিংক আপোনালোকে তলত পাব বা ওপৰত ক্লিক কৰি আপোনালোকে চাব পাৰিব। মেথছৰ ভিডিঅ' কেইবাটাও বনালোঁ। তাৰ উপৰি আমাৰ কাৰণে এটা মষ্ট ইম্পৰ্টেণ্ট টপিক হৈছে, সেইটো হৈছে জি কে, অৰ্থাৎ জি কেৰ ওপৰত বিভিন্ন ধৰণৰ প্ৰশ্ন আহিব আৰু কেনেধৰণৰ প্ৰশ্ন আহিব আমি তাৰ বিষয়ে আলোচনা কৰিম এই ভিডিঅ'কেইটাত। অলৰেডি আমি এটা ভিডিঅ' বনালোঁ ইয়াৰ ওপৰতো, এইটো হৈছে ভিডিঅ' নাম্বাৰ 2। আমি ইয়াত কি কৰোঁ বন্ধুসকল, যিবোৰ পৰীক্ষাত আগতে আহি যোৱা প্ৰশ্ন আছিলে, অৰ্থাৎ অসম পুলিচৰ পৰীক্ষাতে নহয় অসমত হৈ যোৱা বিভিন্ন ধৰণৰ যিবিলাক পৰীক্ষা আছিলে, সেই পৰীক্ষাত আহি যোৱা যিবোৰ প্ৰশ্ন আছিলে সেই প্ৰশ্নসমূহ আমি ইয়াত ডিছকাছ কৰোঁ। কাৰণ সেই প্ৰশ্নসমূহে বাৰে বাৰে আহি থাকে আৰু আহি থকাৰ সম্ভাৱনা আছে। চ' বলক আজি যিকেইটা আমি ইম্পৰ্টেণ্ট প্ৰশ্ন লৈছোঁ জি কেৰ ওপৰত, আসাম পুলিচ এবিইউবিৰ কাৰণে ৰিলেটেড কৰি বলক সেই প্ৰশ্নকেইটা আমি আলোচনা কৰোঁ। বন্ধুসকল, প্ৰথমৰ যিটো প্ৰশ্ন হৈছে, প্ৰশ্নটোত লিখা আছে যে ইন হুইচ ইয়েৰ দি কেপিটেল অফ আসাম শ্বিফ্টেড ফ্ৰম শ্বিলং টু দিছপুৰ, অৰ্থাৎ কোন চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ অনা হৈছিল। এই উত্তৰটো মই কোৱা প্ৰয়োজন নাই বুলি ভাবোঁ, আপোনালোক সকলোৱে জানে। ইয়াৰ উত্তৰটো কি হৈছে বন্ধুসকল, 1973 চন, 1973। এতিয়া কথাটো হ'ল যে আমাৰ যিখন অসম ৰাজ্য, এই ৰাজ্যখন এটা সময়ত মেঘালয়, নাগালেণ্ড, অৰুণাচল, মিজোৰাম এনেধৰণে গোটেই ৰাজ্যসমূহৰ লগ লাগি এখন ৰাজ্য হিচাপে আছিলে। অৰ্থাৎ যেতিয়া ব্ৰিটিছসকলে আমাৰ ভাৰতবৰ্ষখন লৈ লৈছিলে, তেওঁলোকে যেতিয়া শাসন কৰিবলৈ আৰম্ভ কৰিছিলে, সেই সময়ছোৱাত আমাৰ অসমখন ডিভাইড কৰা হোৱা নাছিলে। গতিকে অসম নামেৰে যেতিয়া প্ৰথমে এখন ৰাজ্য গঠন কৰিছিলে, সেই সময়ত শ্বিলঙত কি কৰা হৈছিলে বন্ধুসকল, আমাৰ যিটো ৰাজধানী আছে সেই ৰাজধানীটো দিয়া হৈছিলে। আৰু চনটো আপোনালোকে মনত ৰাখিব, শ্বিলঙত যেতিয়া ৰাজধানীটো পাতিছিলে তেতিয়া আছিলে বন্ধুসকল 1874, অৰ্থাৎ 1874ত কি কৰা হৈছিলে, এই চনটোত কি কৰা হৈছিলে, শ্বিলঙত আমাৰ যিটো ৰাজধানী, ৰাজধানীটো পতা হৈছিলে। আৰু তাৰপিছত কি কৰা হ'ল, যেতিয়া নেকি মেঘালয়, নাগালেণ্ড, অৰুণাচল, মিজোৰাম এনেধৰণে বিভিন্ন ধৰণৰ ৰাজ্য বনাই দিয়া হ'ল, সেই সময়ছোৱাতে কি কৰা হ'ল, শ্বিলঙৰ পৰা আমাৰ যিটো ৰাজধানী আছিলে, ৰাজধানীটো দিছপুৰলৈ লৈ অনা হ'ল। অৰ্থাৎ এতিয়া বৰ্তমান ক'ত আছে, গুৱাহাটীত আছে দিছপুৰ। চ' তালৈ লৈ অনা হ'ল আৰু সেই চনটোৱে আছিলে বন্ধুসকল 1973 চন। প্ৰশ্নত কি সুধিছিলে, ইন হুইচ ইয়েৰ দি কেপিটেল অফ আসাম শ্বিফ্টেড ফ্ৰম শ্বিলং টু দিছপুৰ, শ্বিলঙৰ পৰা দিছপুৰলৈ কেতিয়া অনা হৈছিলে, 1973 চনত অনা হৈছিলে। মই ভাবোঁ আপোনালোকে নিশ্চয় এই কথাটো বুজি পালে। বলক আমি এতিয়া 2 নম্বৰ প্ৰশ্নটো আলোচনা কৰোঁ। বন্ধুসকল, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন, কেৱল এইটো প্ৰশ্নই নহয়, ইয়াৰ লগত ৰিলেটেড যিমানবোৰ প্ৰশ্ন আছে আপোনালোকে চাবলৈ নাপাহৰিব। প্ৰশ্নটো সুধিছে যে টোটেল নাম্বাৰ অফ নেশ্যনেল পাৰ্কছ ইন আসাম, অৰ্থাৎ অসমত ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ সংখ্যা কিমান আছে আমি ক'ব লাগে। বন্ধুসকল, এই প্ৰশ্নটোৰ উত্তৰ কেইদিনমানৰ আগলৈকে কিমান আছিলে বন্ধুসকল, 5খন আছিলে। কিন্তু এই প্ৰশ্নটোত যদি আপোনালোকে 5খন দিয়ে তেনেহ'লে ভুল হ'ব। কিয় ভুল হ'ব আপোনালোকে চাব, মই আপোনালোকে দেখাব বিচাৰিছোঁ। ইয়াৰ উত্তৰটো হৈছে 7খন। বৰ্তমান অসমত ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ সংখ্যা কিমান বন্ধুসকল, 7খন। কথাটো হ'ল এই যে 5খন প্ৰথমতে আছিলে, কি কি আছিলে, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, ডিব্ৰু চৈখোৱা, ওৰাং ৰাষ্ট্ৰীয় উদ্যান, মানস ৰাষ্ট্ৰীয় উদ্যান, নামেৰি, এই 5খন প্ৰথমতে আমাৰ ৰাষ্ট্ৰীয় উদ্যান আছিলে জুন মাহলৈকে, এই 2021 চনৰে জুন মাহলৈকে আছিলে। তাৰপিছত ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান আৰু দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যান 5th জুন আৰু 9th জুনত 2021ৰ, অৰ্থাৎ এই বছৰতে কি কৰা হ'ল, এখন ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হ'ল। আৰু এই দুখন ঘোষণা কৰাৰ লগে লগে আমাৰ অসমত ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ সংখ্যা কিমান হৈ গ'ল, 7খন হৈ গ'ল। বন্ধুসকল, এইকেইখন হৈছে আমাৰ যিকেইখন ৰাষ্ট্ৰীয় উদ্যান বৰ্তমান আছে, আৰু প্ৰত্যেকৰ কথা আমি এটা এটাকৈ জানি থোৱাটো ভাল হ'ব। প্ৰথম আমি জানি লওঁ যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন ক'ত আছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন আপোনালোকে যদি চাই, গোলাঘাট প্ৰথমতে আপোনালোকে মনত ৰাখিব, আৰু গোলাঘাটৰ ঠিক লগতে আছে নগাঁও আৰু কাৰ্বি আংলং, অৰ্থাৎ এই 3খন ডিষ্ট্ৰিক্ট সাঙুৰি এই কাজিৰঙা নেশ্যনেল পাৰ্কখন আছে। আৰু লগতে আপোনালোকক এটা প্ৰশ্ন সুধিব পাৰে যে কেতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক আমাৰ এখন ৰাষ্ট্ৰীয় উদ্যান হিচাপে এনাউন্স কৰিছিলে, কোনটো চনত কৰিছিলে, সেইটো হৈছে 1974, অৰ্থাৎ 1974ত কাজিৰঙা নেশ্যনেল পাৰ্ক হিচাপে এনাউন্স কৰিছিলে। আৰু তাৰপিছতে আমাক যদি সোধে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পিছতে নেক্সট যিখন ৰাষ্ট্ৰীয় উদ্যান আছিলে সেইখন কেতিয়া এনাউন্স কৰিছিলে বা কোনখন আছিলে, তেতিয়া কি হ'ব বন্ধুসকল, মনত ৰাখিব, মানস ৰাষ্ট্ৰীয় উদ্যান আছিলে। অৰ্থাৎ মানস ৰাষ্ট্ৰীয় উদ্যানক কাজিৰঙা নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰাৰ পিছত কৰিছিলে। আৰু কেতিয়া কৰিছিলে, 1990 চনত কি কৰা হৈছিলে, মানস ৰাষ্ট্ৰীয় উদ্যানক নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰিছিলে। আৰু মানস ৰাষ্ট্ৰীয় উদ্যান ক'ত আছে বুলি প্ৰশ্নটো উঠিলে কি হ'ব, কুকুৰাঝাৰ, চিৰাং, বাক্সা আৰু বজালি, অৰ্থাৎ এই 4খন ডিষ্ট্ৰিক্ট সাঙুৰি আছে।
ঠিক আছে। আর তারপর যদি আপনার সুদে যে 3 নম্বর রাষ্ট্রীয় উদ্যান হিসাবে কোনখন ঘোষণা করা হয়েছিল, সেইখান হব বন্ধুক নামেরি রাষ্ট্রীয় উদ্যান। আর নামেরি রাষ্ট্রীয় উদ্যান কত আছে বন্ধুক? শোণিতপুরত আছে। কোন চনত ঘোষণা করেছিল, এনাউন্স করার ডেটটা হয়েছে 1998 চন। মনত রাখবনে আপনার? সচাকই আপনার কারণে বহুত ইজি হব। আর তারপর আমি দেখা পাম যে ডিব্রু চৌখ রাষ্ট্রীয় উদ্যান আছে আর ওরাং রাষ্ট্রীয় উদ্যান আছে। এই দুইখানে 1999 চনত কি করা হয়েছিল, রাষ্ট্রীয় উদ্যান হিসাবে ঘোষণা করা হয়েছিল। ডিব্রু চৌখ যখন রাষ্ট্রীয় উদ্যান, এই উদ্যানখন কত আছে বলে সুদিলে আপনাদের কি কব মনত রাখব? আপনাদের বহি কলম লো এই নোটখিন আপনাদের বনায় যাব, তো আপনাদের কারণে সুবিধা হব। ডিব্রু চৌখ যখন রাষ্ট্রীয় উদ্যান, ইয়ারপর আমি দেখা পাইছো যে ডিব্রু শব্দটা আছে, অর্থাৎ ডিব্রুগড় আর তিনিচুকিয়াত পোৱা যায়। মনত রাখব ডিব্রুগড় আর তিনিচুকিয়া কি করেছে, সংলগ্ন করে ডিব্রু চৌখ রাষ্ট্রীয় উদ্যান আছে। আর ওরাং রাষ্ট্রীয় উদ্যান কত আছে, এই প্রশ্নটা আপনার পরীক্ষা আহিব পারে, কত আছে? দরং আর শোণিতপুরত আছে। দরং আর শোণিতপুর দুইখান জেলা কি করা হয়েছে, সংলগ্ন করে ওরাং রাষ্ট্রীয় উদ্যান আছে। গতি আমি এই পাঁচখনের বিষয়ে অলরেডি জানিল। এটা মোস্ট ইম্পর্টেন্টলি আপনার পরীক্ষা আহিব এই দুখনের বিষয়ে, অর্থাৎ রায়মনে রাষ্ট্রীয় উদ্যান, দিহিংপাটকাই রাষ্ট্রীয় উদ্যানের বিষয়ে আপনার পরীক্ষা অহার সম্ভাবনা আছে। মই কিয় কৈছো, কারণ যে টেট পরীক্ষা এটা গৈছিল তাত সুদিছিল যে তলর কোনখন রাষ্ট্রীয় উদ্যান হয়, এই ইয়ারপর মাত্র রায়মনা উদ্যান দিছে, রাষ্ট্রীয় উদ্যান দিছে, আর বেলেগ কেখনমান কি করেছিল আমার ওয়াইল্ড লাইফ সেঞ্চুরির বিষয়ে নাম দিয়ে দিছিল, তারপর যে তলত কোনখন হয় আমাক বিচারিলে বলে দিছিল। কি আসলে বন্ধুকল? রায়মনা রাষ্ট্রীয় উদ্যান তাত আসলে। গতি এনে ধরনের আপনার পরীক্ষা দিয়ার সম্ভাবনা আছে। সো রায়মনা রাষ্ট্রীয় উদ্যান কি হব বন্ধুকল? আর একটা কথা আপনাদের মনত রাখব, প্রথমতে রায়মনা যখন রাষ্ট্রীয় উদ্যান এইখনহে ঘোষণা করেছিল, তারপরে দিহিংপাটকা এখন রাষ্ট্রীয় উদ্যান হিসাবে ঘোষণা করেছিল। রাষ্ট্রীয় উদ্যান আমার যখন রায়মনা আসলে, রায়মনা রাষ্ট্রীয় উদ্যান কত আছে বলে আপনার প্রশ্ন উঠলে কত হব? কুকুরাঝাড়ত আছে। মনে রাখব কুকুরাঝাড়ত আছে। আর যেটি এনাউন্স করা ডেট হয় 5th June 2021, অর্থাৎ 2021 চনের 5 তারিখে, অর্থাৎ জুনের 5 তারিখে ঘোষণা করেছিল। আর তারপর যদি চাও দিহিংপাটকাই কি কৈছিলে, 9th June 2021, 9 তারিখে ঘোষণা করেছিল। আর দিহিংপাটকাই কত আছে, ডিব্রুগড় আর তিনচুকিয়াত আছে। অর্থাৎ ডিব্রু চৌখ কত আছে আপনাদের মনত পেলাব, মনত পেলালে গম পাব যে ডিব্রুগড় তিনচুকিয়াত। গতি তাতে কি আছে, দিহিংপাটকাই যখন রাষ্ট্রীয় উদ্যান সেইখানেও আছে। মই ভাবো আপনাদের নিশ্চয় থাকা রাষ্ট্রীয় উদ্যানের বিষয়ে একটা সরু থুলমূলকে আপনাদের নিশ্চয় গম পালে যে কি কি কত কেন ধরনের আছে। যদি ইয়ার বিষয়ে আপনাদের বিস্তৃতভাবে ভিডিও লাগে, তাহলে আপনাদের কমেন্ট করে জানাক, মই একটা বিস্তৃত ভিডিও লই আসিম। এটা বলক আমি 3 নম্বর প্রশ্নটা আলোচনা করো। 3 নম্বর প্রশ্নটা বন্ধুকাল একটা মোস্ট ইম্পর্টেন্ট প্রশ্ন। ইয়াত সুদিছে যে দি ফার্স্ট আসামিজ ফিল্ম জয়মতী ওয়াজ রিলিজড ইন দ্য ইয়ার, অর্থাৎ প্রথম অসমীয়া বোলছবি জয়মতী মুক্তি লাভ করেছিলে কোন বছরত আমি কব লাগে। আপনাদের পটাফট উত্তরটো করক, আপনাদের নিজে জানি উত্তরটো কি হব বন্ধুকল? নিশ্চয় ইয়ার উত্তরটো হব 1935, অর্থাৎ অপশন বি টো হয়ে যাব ইয়ার শুদ্ধ উত্তর। এটা কথাটো হল দি ফার্স্ট ফিল্ম, অর্থাৎ অসমৰ যিখন প্রথম বোলছবি কি আছিল বলে প্রশ্নটা সোধার লগে লগে কি হব বন্ধুকল? সেখন হব জয়মতী। অর্থাৎ প্রশ্নটিতে আমার আরো একটা প্রশ্ন লুকাই আছিল। মনত রাখব যেটা আপনাদের পরীক্ষাত প্রশ্ন সুদিব যে অসমৰ প্রথম বোলছবিখন কি আছিল, কি হব বন্ধুকল? জয়মতী হব। কেবল আমি এইটো কথা জানি থলে নহব, এই বোলছবিখন কোনে নির্মাণ করেছিল এই প্রশ্নটা আপনাদের সুদিব পারে। এই বোলছবিখন কোনে নির্মাণ করেছিল, জ্যোতিপ্রসাদ আগরওয়ালাই নির্মাণ করেছিল। লগতে আপনার একটা প্রশ্ন আরও আহিব পারে যে প্রথম অসমীয়া বোলছবি নির্মাতা কোন, তেও কোন হব বন্ধুকল? জ্যোতিপ্রসাদ আগরওয়ালা। এই কথাটা আপনাদের মনে রাখব, তেও প্রথম অসমীয়া বোলছবি নির্মাতাও হয়, আর লগতে জয়মতীখনের নির্মাতা কোন, জ্যোতিপ্রসাদ আগরওয়ালাই আসিল। ইয়াত আরো একটা প্রশ্ন আপনাদের আহিব পারে যে প্রথম অসমীয়া অভিনেত্রী কোন আইছিলে, মানে অর্থাৎ অসমীয়া অভিনেত্রী, অভিনেতার কথা কোয়া নাই, অভিনেত্রীর কথা সুদিছে, কোন হব বন্ধুকল? আইডিও সন্দিকক হয়। আর কত অভিনয় করেছিল, জয়মতীতে অভিনয় করেছিল। আর আপনাদের সুদিব পারে যে জয়মতী কোনে একটিং করেছিল, কোনে করেছিল? আইডিও সন্দিকয় করেছিল। তারপর গদাপাণী চরিত্রত কোনে অভিনয় করেছিল প্রশ্নটা সুদিলে কি হব বন্ধুকল? ফুনু বৰুৱা হব। মনে রাখব গদাপাণী যে অভিনয় আসে সেই অভিনয়টি কোনে করেছিল? ফুনু বৰুৱাই করেছিল। এটা ইয়ার জড়িত আর কেটামান প্রশ্ন আপনার আহিব পারে যে জয়মতী যখন বোলছবি, এই বোলছবিখন কত শুটিং করা হয়েছিল, কতলকে ভিডিওবিল বনাইছিল? সেই প্রশ্নটার উত্তর হব বন্ধুকল ভোলাগুড়ি চাহ বাগিচাত জ্যোতিপ্রসাদে সাজাই লওয়া চিত্রবন স্টুডিওত। কত বলে কল বন্ধুকল? চিত্রবন স্টুডিওত কি করেছিল, জয়মতীর বোলছবিখনের শুটিং করেছিল। এইখানে আপনার একটা ইম্পর্টেন্ট প্রশ্ন মানে আপনার কই দিছো, এই যে আপনাদের দেখা পালে ভোলাগুড়ি চাহ বাগিচাত জ্যোতিপ্রসাদে সাজাই লওয়া কি আসলে, চিত্রবন স্টুডিও। এই চিত্রবন স্টুডিওটিয়ে হয়েছে আমার অসমৰ প্রথম স্টুডিও, এই কথাটা আপনাদের মনে রাখব। আর সনটো আপনার যদি সুদে তো কি হব বন্ধুকল? 1934, অর্থাৎ 1934 কি হয়েছিল আমার যে প্রথম স্টুডিও বনাইছিল, কোনে বনাইছিল? জ্যোতিপ্রসাদে বনাইছিল। আর কত বনাইছিল? ভোলাগুড়ি চাহ বাগিচাত বনাইছিল, চিত্রবন স্টুডিও নামে। আর তাতে কি করেছিল আমার জয়মতীখন,
শ্বুটিং কৰিছিলে। জয়মহু আপোনালোকে নিশ্চয় কথাকেইটা গম পালে। লগতে আৰু এটা আমি জানিব লাগিব যে জয়মতী আছিল ভাৰতৰ চতুৰ্থখন সবাক ছবি। চ' এই প্ৰশ্নটো আপোনালোকক পৰীক্ষাত হয়তো আহিব পাৰে। এতিয়া কথাটো হ'ল প্ৰথম ভুল ছবিৰ বিষয়টো আমি গম পালোঁ। আপোনালোকে কমেণ্ট কৰি জনাওক যে আমাৰ অসমৰ যিখন দ্বিতীয় ভুল ছবি আছিলে ভুল ছবিখনৰ নাম কি আৰু কোনে দ্বিতীয় ভুল ছবিখন বনাইছিল। বলক এতিয়া আমি 4 নম্বৰ প্ৰশ্নটো আলোচনা কৰোঁ। 4 নম্বৰ প্ৰশ্ন আমি সুধিছে যে বন্ধুসকল, দি ষ্টেট এনথেম অ মোৰ আপোনাৰ দেশ ৱাজ ফাৰ্ষ্ট পাব্লিছড ইন দি মেগাজিন নেমড, অৰ্থাৎ আমি ক'ব লাগে যে অসমৰ জাতীয় সংগীত আমাৰ অ মোৰ আপোনাৰ দেশ, এই যিটো আমাৰ জাতীয় সংগীতটো, এই সংগীতটো প্ৰথমে প্ৰকাশ পোৱা আলোচনীখনৰ নাম কি, আমি তাক এতিয়া ক'ব লাগে। আমি যদি চাওঁ ইয়াত অপশ্যন কি কি দিয়া আছে, বাঁহী, জোনাকী, সুৰভি আৰু জোনবিৰি। ইয়াৰ উত্তৰটো হ'ব বন্ধুসকল বাঁহী। অৰ্থাৎ কি কৰিছিলে আমাৰ অসমৰ যিটো জাতীয় সংগীত অ মোৰ আপোনাৰ দেশ প্ৰথমে ক'ত প্ৰকাশ কৰিছিলে, বাঁহী নামৰ যিখন আলোচনী আছিলে সেই আলোচনীখনত প্ৰকাশ কৰিছিলে। ইয়াৰ বিষয়ে আমি থুলমূল কেইটামান কথা জানি থওঁ। এই যে বাঁহী নামৰ আলোচনীখন, এই আলোচনীখনত যিটো অ মোৰ আপোনাৰ দেশ জাতীয় সংগীতটো পাব্লিছ কৰিছিলে লিখা মানুহজন কোন আছিল, এই প্ৰশ্নটো আপোনালোকে সুধিব পাৰে। কোনে লিখিছিল সকলোৱে জানে, লক্ষ্মীনাথ বেজবৰুৱাই লিখিছিল। অৰ্থাৎ লক্ষ্মীনাথ বেজবৰুৱাই ৰচিত কৰিছিল অ মোৰ আপোনাৰ দেশ সংগীতটো, নহয় জানো? আৰু লগতে এই সংগীতটো সুৰ কোনে দিছিল, আমি জানো যে লিখিছিল কোনে, কিন্তু সুৰ কোনে দিছিল বুলি যদি সোধে, সুৰ দিয়া মানুহজন হ'ব কি বন্ধুসকল, কমলা প্ৰসাদ আগৰৱালা। মনত ৰাখিব এই প্ৰশ্নটো হয়তো পৰীক্ষাত আহিব পাৰে। অ'কে, চ' আৰু ইয়াৰ লগত জড়িত আৰু এটা প্ৰশ্ন আপোনালোকক কৈ থওঁ মই, যিটো নেকি মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন বুলি মই ভাবোঁ। অ মোৰ আপোনাৰ দেশ যিটো আমাৰ জাতীয় সংগীত, এই জাতীয় সংগীতটো জাতীয় সংগীত হিচাপে কেতিয়া ঘোষণা কৰা হৈছিল, ক'ৰ পৰা আৰম্ভ কৰা হৈছে? 1927 চনত তেজপুৰত অনুষ্ঠিত হোৱা অসমীয়া ছাত্ৰৰ বৈঠকত অ মোৰ আপোনাৰ দেশ এই শুৱলা গীতটিক অসমৰ জাতীয় সংগীত হিচাপে অভিহিত কৰা হয়। মনত ৰাখিব চনটো 1927 চনত, আৰু ক'ত হৈছিলে বন্ধুসকল, তেজপুৰত অনুষ্ঠিত হোৱা অসমীয়া ছাত্ৰৰ বৈঠকত অ মোৰ আপোনাৰ দেশ এই শুৱলা গীতটো কি বুলি কৰা হৈছিল, অসমৰ জাতীয় সংগীত হিচাপে অভিহিত কৰা হৈছিল। গতিকে এই প্ৰশ্নটো আপোনালোকক পৰীক্ষাত আহিব পাৰে, এই কথাটো আপোনালোকে জানি থোৱাটো মই ভাল বুলি ভাবোঁ। বলক আমি 5 নম্বৰ প্ৰশ্নটো আলোচনা কৰোঁ। 5 নম্বৰ প্ৰশ্নটো হৈছে বন্ধুসকল এটা মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন, এই প্ৰশ্নটো বাৰে প্ৰতি পৰীক্ষাত আহি থকা দেখা যায়। সোধা হৈছে যে দি ফাৰ্ষ্ট আছামিজ মেগাজিন অৰুণোদয় ৱাজ পাব্লিছড ইন দ্য ইয়েৰ, অৰ্থাৎ আমাৰ প্ৰথম অসমীয়া আলোচনীখনৰ নাম কি আছিলে বন্ধুসকল, অৰুণোদয় আছিলে। আৰু সেই অৰুণোদয় যিখন আলোচনী, সেই আলোচনীখন প্ৰকাশ লাভ কেতিয়া কৰিছিলে আমি তাক ক'ব লাগে, বা মুক্তি লাভ কেতিয়া কৰিছিলে আমি তাক ক'ব লাগে। চনটো ফটাফট আপোনালোকে ক'ব লাগে, কিয় বন্ধুসকল আপোনালোকে কমেণ্ট কৰি জনাওকচোন ফটাফট। অ'কে, চ' ইয়াৰ উত্তৰটো হ'ব বন্ধুসকল 1846, অৰ্থাৎ অপশ্যন বিটো হৈ যাব ইয়াৰ শুদ্ধ উত্তৰ। অৰ্থাৎ প্ৰথম অসমীয়া আলোচনী অৰুণোদয় মুক্তি লাভ কৰিছিলে 1846 চনত, নহয় জানো? চ' ইয়াৰ বিষয়ে আমি দুটামান ইম্পৰ্টেণ্ট কথা জানি থওঁ। প্ৰথম কথাটো হ'ল যে 1846 চনত জানুৱাৰী মাহত শিৱসাগৰৰ মিছন প্ৰেছৰ পৰা প্ৰথম প্ৰকাশ পায়। অৰ্থাৎ যিখন আলোচনী আছিলে, আলোচনীখন ক'ৰ পৰা প্ৰকাশ কৰা হৈছিলে, শিৱসাগৰৰ মিছন প্ৰেছ নামৰ এটা প্ৰেছৰ পৰা প্ৰকাশ কৰা হৈছিলে। চনটো আপোনালোকক অলৰেডি ক'লোৱে, কিন্তু মাহটো মনত ৰাখিব, মাহটো হৈছে জানুৱাৰী মাহ। আৰু ইয়াৰ সম্পাদক কোন আছিলে, সম্পাদক আছিলে নাথান ব্ৰাউন, আৰু তেওঁক আমি প্ৰতিষ্ঠাপক সম্পাদক বুলি ক'ব পাৰোঁ। যিখন অৰুণোদয় মেগাজিন আছিলে, এই মেগাজিনখনতে কি কৰা হৈছিলে, প্ৰথমতেই দেউধাই অসম বুৰঞ্জীৰ বিষয়ে, লগতে কামৰূপ বুৰঞ্জী, গুণাবিৰাম বৰুৱাৰ আধুনিক নাট ৰাম ইত্যাদিবিলাক প্ৰকাশ কৰা হৈছিল। গতিকে এই আলোচনীখন এখন মষ্ট ইম্পৰ্টেণ্ট আলোচনী হয়, আৰু ইয়াৰ ওপৰত আপোনালোকক এনেধৰণে প্ৰশ্ন আহিব পাৰে। বন্ধুসকল আজি কেৱল 5টা প্ৰশ্ন ল'লোঁ, মই ভাবোঁ আপোনালোকে নিশ্চয় এই প্ৰশ্নকেইটা বিস্তৃতভাৱে বুজি পালে, বা আপোনালোকে এবাৰ চোৱাৰ পিছত বা এবাৰ লিখি লোৱাৰ পিছত, বহীত আপোনালোকে নোট ডাউন কৰাৰ পিছত নিশ্চয় প্ৰশ্নকেইটা উত্তৰ কৰিব পাৰিব। চ' আসাম পুলিচৰ ABUB কাৰণে প্ৰয়োজনীয় হোৱা বিভিন্ন ধৰণৰ প্ৰশ্ন মই আলোচনা কৰি গৈ থাকিম, এটা দুটাকৈ আপোনালোকলৈ, যেতিয়ালৈকে চিলেবাছ কমপ্লিট কৰিব নোৱাৰোঁ তেতিয়ালৈকে মই আলোচনা কৰি গৈ থাকিম। চ' ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি আপুনি আসাম পুলিচৰ ABUB পৰীক্ষাৰ কাৰণে প্ৰস্তুতি কৰি আহিছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। আজিলৈ ইমানেই আছিল, ধন্যবাদ।